দেশৰ ১০২টা সমষ্টিত শান্তিপূৰ্ণভাৱে ভোটদান সম্পন্ন। দেশজুৰি ভোটদানৰ হাৰ ৬৪%। দেশৰ ১৬ কোটি ৬৩ লাখ লোকে সাব্যস্ত কৰিলে ভোটদান। ৮০.৬% ভোটদানেৰে শীৰ্ষত আছে ত্ৰিপুৰা। ৭৭.৬% ভোটদানেৰে দ্বিতীয় স্থানত আছে পশ্চিমবংগ। ৪৮.৫% ভোটদানেৰে আটাইতকৈ কম ভোটদান সম্পন্ন হৈছে বিহাৰত। দেশৰ ১০২টা সমষ্টিত শান্তিপূৰ্ণভাৱে ভোটদান সম্পন্ন হয়। দেশজুৰি ভোটদানৰ হাৰ ৬৪%। দেশৰ ১৬ কোটি ৬৩ লাখ লোকে সাব্যস্ত কৰিলে ভোটদান। ৮০.৬% ভোটদানেৰে শীৰ্ষত ত্ৰিপুৰা। ৭৭.৬% ভোটদানেৰে দ্বিতীয়ত আছে পশ্চিমবংগ। ৪৮.৫% ভোটদানেৰে আটাইতকৈ কম ভোটদান সম্পন্ন হয় বিহাৰত। ৰাজ্যৰ লগতে বিদেশতো ৰঙালী বিহুৰ উৎসাহ। বিদেশত থাকিলেও প্ৰবাসী অসমীয়াই কেনেদৰে পাহৰিব অতিকে আপোন হেঁপাহৰ ৰঙালী বিহুটিক। আমেৰিকাৰ জৰ্জিয়াত বসবাস কৰা প্ৰবাসী অসমীয়াসকলে আয়োজন কৰিলে ৰঙালী বিহু। অসমীয়া কমিউনিটি অৱ জৰ্জিয়াই বন্ধু বান্ধৱৰ সৈতে লগ লাগি আয়োজন কৰিলে হেঁপাহৰ বিহুটি। কণ কণ শিশুৰ পৰা আৰম্ভ কৰি সকলোৱে বিহু নাচৰ লগতে কৰিলে অন্যান্য গীত মাতৰ অনুষ্ঠান। বিদেশত থাকিলেও যাতে উঠি অহা প্ৰজন্মই নিজৰ সংস্কৃতিটো জীয়াই ৰাখিব পাৰে তাৰেই উদ্দেশ্যেৰে এইদৰে অসমীয়া কমিউনিটি অৱ জৰ্জিয়াই অনুষ্ঠিত কৰিলে হেঁপাহৰ ৰঙালী বিহু। গুৱাহাটী বিশ্ববিদ্যালয় হুঁচৰি দলৰ উদ্যোগত গৃহস্থ কুশলে থাকক শীৰ্ষক বিশেষ কাৰ্যসূচী। গুৱাহাটী বিশ্ববিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা গঠিত হুঁচৰি দলৰ উদ্যোগত যোৱা ১৮ এপ্ৰিলত গৃহস্থ কুশলে থাকক শীৰ্ষক এটি বিশেষ কাৰ্যসূচী সম্পন্ন কৰা হয়। এই কাৰ্যসূচী অনুসৰি বিগত ২ বছৰৰ দৰে এই বছৰো বহাগ বিহুৰ পৰম্পৰা ৰক্ষা কৰি মহানগৰৰ নিবাসী কেইবাটা পৰিয়ালৰ চোতালত শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীসকলে হুঁচৰি প্ৰদৰ্শন কৰিলে। আমি সেই দৃশ্য আগবঢ়াম আপোনালোকৰ আগলৈ, কিন্তু এই মুহূৰ্তত আপোনালোকক দিব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং যে আজি ঘোষণা কৰা হ'ব HSLCৰ ফলাফল। মেট্ৰিকৰ ফলাফল ঘোষণা কৰা হ'ব পুৱা ১০:৩০ মিনিটত ঘোষণা হ'ব ফলাফল। চেবাৰ ১০টা ৱেবছাইটত উপলব্ধ হ'ব ফলাফল। এই ৱেবছাইট কেইটা হৈছে sebaonline.org, results.assam.nic.in। আমি মুহূৰ্তত জনাব বিচাৰিছোঁ পুৱা ১০:৩০ বজাত মেট্ৰিকৰ ফলাফল ঘোষণা কৰা হ'ব, হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব। হঠাৎ এই কথা এই মুহূৰ্তত ঘোষণা কৰা হৈছে। ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে ১৯ এপ্ৰিলৰ পিছত বা ১৯-২০ এপ্ৰিলত ফলাফল ঘোষণা কৰা হ'ব পাৰে, আৰু তাৰ প্ৰমাণ এই মুহূৰ্তত দেখিবলৈ পোৱা হ'ল। মুখ্যমন্ত্ৰী ঘোষণা কৰাৰ দৰেই পুৱা আজি পুৱা ১০:৩০ বজাত ঘোষণা কৰা হ'ব মেট্ৰিকৰ ফলাফল। চেবাৰ ১০টাকৈ ৱেবছাইটত উপলব্ধ হ'ব ফলাফল। আমি এই মুহূৰ্তত ৱেবছাইট কেইটাও আগবঢ়াম নিউজ ১৮ৰ দৰ্শকসকলৰ বাবে। ১০টাকৈ ৱেবছাইটত উপলব্ধ হ'ব ১০:৩০ বজাত মেট্ৰিকৰ ফলাফল। চেবাৰ দ্বাৰা অনুষ্ঠিত এয়াই হ'ব অন্তিমটো মেট্ৰিকৰ ফলাফল। ইতিমধ্যে অন্তিমটো মেট্ৰিক পৰীক্ষা চেবাৰ দ্বাৰা অনুষ্ঠিত হৈ গৈছে। যোৱা ১৬ ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হৈছিল মেট্ৰিক পৰীক্ষা, আৰু আজি তাৰ ফলাফল ঘোষণা কৰা হ'ব। ৱেবছাইট কেইটা আমি জনাম: sebaonline.org, resultsassam.nic.in, www.indiaresults.com, www.results.shiksha, www.assam.shiksha, exametc.com, www.schools9.com, assamresults.in, www.jagaronjos.com, www.vidyavision.com। এইকেইটা ৱেবছাইটত উপলব্ধ হ'ব পুৱা ১০:৩০ বজাত মেট্ৰিকৰ ফলাফল। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব পুৱা ১০:৩০ বজাত। আমাৰ সতীৰ্থ সাংবাদিক হিৰক জ্যোতি মালাকাৰ ৰখতে সংযুক্ত হৈছো হিৰক হঠাৎ এই ঘোষণা মেট্ৰিকৰ ফলাফল হয় আজি দিনৰ 4টা বজাত এটা ঘোষণা কৰিব মেট্ৰিকৰ ফলাফল আৰু পিছত 10টা কৈ ৱেবছাইট যেটো এই মুহূৰ্তৰ সেৱা ফলাফল স্পষ্টকৈ প্ৰকাশ কৰিছে 10টা কৈ ৱেবছাইটৰ উপলব্ধ হ'ব এই ফলাফল আৰু বিশেষকৈ এবাৰ 4 লাখৰ অধিক পৰীক্ষাতে অৱতীৰ্ণ হৈছিল আৰু এইবাৰ হৈছে মেট্ৰিকৰ অন্তিমটো পৰীক্ষা আৰু ইয়াৰ পিছত যেটো নতুন শিক্ষানীতি আধাৰত যেটো এবাৰ পৰীক্ষা অনুষ্ঠিত হৈছে যদিও নতুন শিক্ষানীতি আধাৰত অহাবাৰ পৰা যেটো প্ৰযোজ্য হ'ব কোনো ধৰণৰ মেট্ৰিক নাথাকিব 12 দাদক শ্ৰেণীৰ হ'ব যে অন্তিমটো পৰীক্ষা আৰু এই মৰ্মে যেটো ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আৰ ৰিজাল্ট ঘোষণা বাবে সম্পূৰ্ণ ইতিমধ্যে প্ৰস্তুতি ঘোষণা কৰিছে সকলো যি যাবতীয় যিবোৰ ৰিজাল্টৰ লগত যাবতীয় যিবোৰ সামগ্ৰী সেই সামগ্ৰীসমূহ ইতিমধ্যে আহি পাইছেহি আৰু ৱেবছাইটত প্ৰথমে উপলব্ধ হ'ব ফলাফল আৰু এসপ্তাহৰ ভিতৰত যিসমূহ আচলতে পাস সাৰ্টিফিকেট সেই পাস সাৰ্টিফিকেটসমূহ ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব পাৰিব বুলি জানিব পৰা গৈছে আৰু বিশেষকৈ ক'ব বিচাৰিম যে এবাৰ স্থান থাকিব নাই এই মুহূৰ্তলৈকে কিন্তু সেৱা ফলাফল স্পষ্টকৈ প্ৰকাশ কৰা নাই কিন্তু 10 বজাত আন এখন যে তেওঁলোকে পেজ বিবৃতি প্ৰকাশ কৰিব সেই পেজ বিবৃতিখনতে স্পষ্ট হৈ পৰিব যে স্থান এই মেট্ৰিকৰ স্থান থাকিব নাই আৰু যিটো সাবজি যায় পূৰ্বতকৈ অতি কম সময়ৰ ভিতৰতে এবাৰ ফলাফল ঘোষণা কৰা হৈছে আৰু ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা যায় যে মে মাহত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হোৱা যায় কিন্তু সেৱাৰ অধিকত হয়তো ইয়াৰ প্ৰথম ঘটনা এনে ধৰণৰ ঘটনা যিহেতু দুটা মাহ সম্পূৰ্ণ হোৱাৰ পিছতেই আচলতে পৰীক্ষাৰ ফলাফল ডেৰটা বা দুটা মাহ সম্পূৰ্ণ হোৱাৰ পিছতে ফলাফল ঘোষণা কৰা হৈছে আৰু মুখ্যমন্ত্ৰীয়ে এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছিল যে 19, 20 বা 21 তাৰিখৰ ভিতৰত এনে ধৰণৰ ফলাফল ঘোষণা কৰা হ'ব যিহেতু 19 তাৰিখে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আছিল আৰু সেইবাবে ফলাফল ঘোষণা কৰিব পৰা হোৱা নাছিল কিন্তু বিৰোধী তেওঁ আচলতে ফলাফলৰ যিবোৰ প্ৰস্তুতি সেই প্ৰস্তুতি সম্পূৰ্ণ কৰিছিল ফলাফল সম্পূৰ্ণৰূপে প্ৰস্তুতি সম্পূৰ্ণ কৰিছিল আৰু সম্পূৰ্ণ কৰাৰ পিছতে বিহুৰ পূৰ্বে এইখিনি কৰা আছিল কিন্তু বিহু হোৱাৰ বাবে আৰু প্ৰথম পৰ্যায়ৰ নিৰ্বাচন হোৱাৰ বাবে চলি থকাৰ বাবে ফলাফল ঘোষণা কৰিব পৰা নাছিলে কিন্তু আজি এইবাবে ফলাফল ঘোষণা কৰা হ'ব সেই অনুসৰি 10:30 বজাত যেটো ফলাফল ঘোষণা কৰা হ'ব সেইবাৰ যি 10টাকৈ ৱেবছাইট আছে সেই ৱেবছাইটৰ উপলব্ধ হ'ব ফলাফল আজি তেওঁলোকে যি হাৰ্ড কপি অৰ্থাৎ মাৰ্কশ্বিটসমূহ তেওঁলোকে কালি বা 2টা দিনৰ ভিতৰতে তেওঁলোকে লাভ কৰিব পাৰিব আৰু ইতিমধ্যে যিবোৰ আচলতে হাৰ্ড কপি মাৰ্কশ্বিট পত্ৰবিও যাবতীয় অৱস্থা ইতিমধ্যে সেৱা ফলাফল গ্ৰহণ কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু 10:30 বজাত যেটো আনুষ্ঠানিকভাৱে এই ফলাফল আজি 10টাকৈ ৱেবছাইট আপুনি জনাইছে এসপ্তাহৰ ভিতৰতে মাৰ্কশ্বিটও লাভ কৰিব তেওঁলোকে সাৰ্টিফিকেটও লাভ কৰিব এয়া ৱেবছাইটতে উপলব্ধ হ'ব নে তেওঁলোকক হাৰ্ড কপি হিচাপে দিয়া হ'ব চক যেহেতু যিসমূহ আচলতে ছাত্ৰ ছাত্ৰীয়ে মাৰ্কছ লাভ কৰিছে সেই মাৰ্কছ লাভ কৰা ছাত্ৰ ছাত্ৰীসকলে মাৰ্কসমূহ ৱেবছাইটে চাব পাৰিব কিন্তু যি হাৰ্ড কপি দিয়া হয় আচলতে সেই হাৰ্ড কপিসমূহ এটা সপ্তাহৰ ভিতৰত আৰু পাছ চাৰ্টিফিকেট যি দিয়া হয় পাছ চাৰ্টিফিকেট হাৰ্ড কপি আচলতে এটা সপ্তাহৰ ভিতৰতে ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব যিবোৰ পৰীক্ষা কেন্দ্ৰ আছে বা যিসমূহ স্কুল আছে সেই স্কুলসমূহলৈ প্ৰেৰণ কৰা হ'ব বুলি জানিব পৰা গৈছে আৰু এইবাৰ যিহেতু নতুন পদ্ধতিৰে পৰীক্ষা অনুষ্ঠিত হৈছিল মাৰ্কিং পেটাৰ্নো যথেষ্ট সলনি হৈছে এই মাৰ্কিং পেটাৰ্নত আচলতে ছাত্ৰ ছাত্ৰীসকলে কেনেদৰে আচলতে সেই ফলাফল এতিয়া গভীৰ উৎকণ্ঠা বৃদ্ধি পাইছে ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ মাজত হিৰক এই মুহূৰ্তত আমি ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম আৰু আমাৰ দৰ্শকসকলক এই খণ্ডত প্ৰতিটো তথ্য আগবঢ়াবলৈ আমি চেষ্টা কৰিম স্থান থাকিবনে নাই সেয়া 10 বজাৰ এক প্ৰেছ বিজ্ঞপ্তিত প্ৰকাশ কৰিব সেৱাই আৰু তাৰ বাবে এই মুহূৰ্তত অপেক্ষা কৰিব লাগিব আৰু মাত্ৰ কেইটামান মুহূৰ্ত পুৱা 10:30 বজাত 10টাকৈ ৱেবছাইট সেৱাৰ 10টাকৈ ৱেবছাইটত ফলাফল উপলব্ধ হ'ব মেট্ৰিকৰ আৰু ইয়াৰ সৈতে সময় হ'ল গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট Everyday spices best. Monot rakhibo, bhal kori, hom lagibo aro jon. Everyday masala tasty hobo bhujon. Everyday spices 100% taste. Everyday spices best. Hugond rong aro huat khati. Everyday jibhat diye asol juti. Everyday spices 100% taste. Text headlines. Agbor haise everyday masala.